নমস্কাৰ, মই ইৰাণ আৰু ইজৰাইলৰ মাজত যিখন যুদ্ধ হৈ আছে তাৰ ওপৰত এনালাইচিছ এটা আগবঢ়াব ওলাইছোঁ। এইটো শেহতীয়াকৈ যিখন ইৰাণ আৰু ইজৰাইলৰ মাজত যিটো সংঘৰ্ষ হৈছে, হিজবুল্লাহ আৰু পেলেষ্টাইনৰ মাজত সংঘৰ্ষত ইৰাণে যেতিয়া হাত দিছে, অৰ্থাৎ ইৰাণে যেতিয়া এই যুদ্ধখনক আগুৱাই নিয়াত সহায় কৰিছে, তাৰ ফলত এখন নতুন বৃহৎ যুদ্ধৰ সৃষ্টি হৈছে। আৰু এই যুদ্ধৰ ফলত এনেকুৱা সংকট সৃষ্টি হৈছে, এনেকুৱা ভয়ৰ সৃষ্টি হৈছে, যাৰ ফলত এতিয়া তৃতীয় বিশ্বযুদ্ধ হোৱাৰ আশংকাই বেছি হৈছে। ইজৰাইলে বৰ্তমান শেহতীয়াকৈ দেখি থকা যিবিলাক নিউজ আহি আছে তাৰ পৰা আমি বুজিব পাৰিছোঁ যে ইজৰাইলেও তেওঁলোকৰ যিটো ডিফেন্স ছিষ্টেম আপগ্ৰেড কৰিবলৈ ধৰিছে, ইজৰাইলে নিজৰ নতুন ডিফেন্স ছিষ্টেম আপগ্ৰেড কৰিবলৈ ধৰিছে। আৰু লগতে শেহতীয়াকৈ ইৰাণে তেওঁলোকৰ বৃহৎ হাইপাৰছনিক মিছাইলেৰে ইজৰাইলৰ ওপৰত আক্ৰমণ কৰিছে। 200 হাইপাৰছনিক মিছাইলেৰে ইৰাণে ইজৰাইলৰ ওপৰত আক্ৰমণ কৰাৰ ফলত ইজৰাইলৰ যিটো আইৰণ ডোম ছিষ্টেম আছে, সেই আইৰণ ডোম ছিষ্টেমে মিছাইলবোৰ সকলোবোৰ মিছাইলক হিট কৰিবলৈ অক্ষম হৈছে, যাৰ ফলত ইজৰাইলৰ বহু অংশত কিছু কিছু লোকচান হোৱা দেখিবলৈ পোৱা গৈছে। আৰু ইজৰাইলৰ এয়াৰবেছৰো লোকচান হোৱাৰ সন্মুখীন হোৱা দেখা গৈছে। আৰু ইয়াৰ ফলত এখন নতুন যুদ্ধ আগবাঢ়ি গৈছে, অৰ্থাৎ নতুন যুদ্ধ হ'বলৈ গৈ আছে। শেহতীয়াকৈ ইজৰাইলেও ইৰাণৰ ওপৰত আক্ৰমণ কৰিবলৈ, প্ৰত্যুত্তৰ দিবলৈ হুমকি প্ৰদান কৰিছে, যাৰ ফলত এখন নতুন যুদ্ধৰ সূচনা হৈছে। আৰু এই যুদ্ধৰ পৰিণতি কি হ'ব এয়া ভাবিলেই ভয়ানক, কাৰণ এই যুদ্ধ ইমানেই ভয়ানক হ'ব যে এই যুদ্ধ যদি হয়, এই যুদ্ধ যদি সম্পূৰ্ণৰূপে ফুল ফ্লেজ হোৱাৰ হিচাপে পৰিগণিত হয়, তেতিয়াহ'লে ইয়াৰ পৰিণাম তৃতীয় বিশ্বযুদ্ধ হ'বলৈ গৈ আছে। আৰু এই তৃতীয় বিশ্বযুদ্ধ ক'ত, কেতিয়া, কেনেকৈ, কি প্ৰহৰ হয় এয়া ভাবিলে অকল্পনীয়, যাৰ ফলত ইয়াৰ পৰিণাম বহুত বেয়া হ'ব পাৰে আৰু আমাৰ বিশ্ব সংকটৰ সৃষ্টি হ'ব পাৰে। আশা কৰোঁ এই যুদ্ধ নহওক আৰু এই যুদ্ধ যাতে নহয় তাৰ বাবে, তাৰে কামনাৰে এই ভিডিঅ'টি সামৰণি মাৰিলোঁ। আৰু নতুন আপডেট দিবলৈ ইজৰাইল আৰু ইৰাণৰ মাজত যিখন যুদ্ধ হৈ আছে, সেই যুদ্ধৰ নতুন আপডেট পাবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰক, লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব। ধন্যবাদ।